So hello friends, welcome back to my channel. আগৰ ভিডিওটোত আমি শিকিছিলো যে গ্ৰেভিটি কি হয় আৰু সকলোবোৰ বস্তু গ্ৰেভিটিৰ দ্বাৰা আসলতে কেনেকৈ ইনফ্লুয়েন্স হয় আৰু যদি আপুনি হেতু ভিডিও চোৱা নাই দেন আপুনি ডেসক্ৰিপচনত দিয়া লিংকটোত ক্লিক কৰিব পাৰে। আজিৰ ভিডিওটোত আমি কথা পাতিম যে গ্ৰেভিটি এনেকুৱা কিয় হয় আৰু কি এনেকুৱা কাৰণ আছে যে ই এনেদৰে কাম কৰে। আমি ইয়াৰ বেসিক মেকানিজমটোৰ বিষয়ে ডিসকাস কৰিম। 17th centuryত আইজেক নিউটনে গ্ৰেভিটি আৱিষ্কাৰ কৰিছিল। আপোনালোকে নিশ্চয় কাহিনীটো শুনিছে কেনেকৈ তেওঁ এদিন বহি থাকোঁতে তেওঁৰ ওপৰত এটা এপল আহি পৰিছিল আৰু তেওঁ ভাবিছিল যে এপলটো তলতে কিয় আহিছে, ওপৰত কিয় নাযায়। তেওঁ এইটোৰ বিষয়ে কিছুদিন ভাবিলে এণ্ড ষ্টাডি কৰিলে আৰু অনুমান লগালে যে যোনটো ফ'ৰ্ছে এপলটোক তলত পেলাইছে চাগে সেইটো ফ'ৰ্ছে আমাৰ চন্দ্ৰটোকো পৃথিৱীৰ কক্ষত ধৰি ৰাখে আৰু বাকী গ্ৰহবোৰকো এটা তৰা অৰ্থাৎ সূৰ্যৰ কক্ষত ঘূৰাই ৰাখিবলৈ সক্ষম হয়। তেওঁ বহুত কেলকুলেশ্যন কৰিলে এইটো বিষয়ত আৰু তেওঁ এটা ফৰ্মুলা বনালে গ্ৰেভিটিৰ ওপৰত, যোনটো যিকোনো প্ৰেডিকশ্যন বা কেলকুলেশ্যন বহুত বেছি একুৰেচিৰে কৰিব পাৰে। তেওঁ জানিছিল গ্ৰেভিটি কিমান হ'ব পাৰে বা গ্ৰেভিটিৰ ফ'ৰ্চ কিমান হ'ব, কিন্তু তেওঁ এইটো জানিব পৰা নাছিল আচলতে গ্ৰেভিটিয়ে কাম কেনেকৈ কৰে। তাৰ পিছত অলমষ্ট 3টা চেঞ্চুৰী পিছত এণ্ট্ৰি হয় ওৱান অফ দ্য মষ্ট ৰিনাউণ্ড চাইণ্টিষ্ট এলবাৰ্ট আইনষ্টাইনৰ। আইনষ্টাইন ছুইচ বেংক এখনত ক্লাৰ্ক আছিল, কিন্তু ছাইড বাই ছাইড তেওঁ নিজৰ ৰিচাৰ্চো কৰি আছিল ফিজিক্সত। তেওঁ ৰিচাৰ্চ কৰি আছিল লাইটৰ ওপৰত আৰু তেওঁ গম পাইছিল যে লাইট ইউনিভাৰ্চত চবতকৈ ফাষ্টেষ্ট এনাৰ্জি হয়, মানে এনেকুৱা একো বস্তু নাই যোনটো লাইটৰ স্পীডক ক্ৰছ কৰিব পাৰে। আৰু এই ৰিচাৰ্চবোৰ কৰি থাকোঁতেই তেওঁ সন্মুখীন হ'ল নিউটনৰ গ্ৰেভিটিৰ থিয়ৰীৰ লগত। নিউটনৰ গ্ৰেভিটেশ্যন থিয়ৰীয়ে কৈছিল যে গ্ৰেভিটেশ্যন ৱেভছ যোনটো আছে সেইটো যিকোনো এটা বস্তুৰ ওপৰত ইনষ্টেণ্টলি প্ৰভাৱ পেলাব পাৰে। ফৰ এক্সাম্পল, যদি সূৰ্যটো একদিনতে বা এক ছেকেণ্ডতে নোহোৱা হৈ যায় দেন পৃথিৱী আৰু অন্য গ্ৰহবোৰ লগালগ নিজৰ কক্ষৰ পৰা বাহিৰত ওলাই আহিব। ইয়াৰ পৰা আমি এইটোৱে বুজিব পাৰিছোঁ যে গ্ৰেভিটিৰ ইনফ্লুৱেঞ্চটো ইমিডিয়েটলি বস্তুবোৰৰ ওপৰত পৰে। এইটো আছিল নিউটনৰ হাইপথেচিছ, কিন্তু আইনষ্টাইনে এইটোৰ ওপৰত বিশ্বাস কৰা নাছিল আৰু সেইকাৰণে তেওঁ যোনটো জব কৰি আছিল সেইটো এৰিলে আৰু নিজৰ গোটেই সময় এইটোৰ ওপৰত ৰিচাৰ্চ কৰিবলৈ দি দিলে। আৰু 10 বছৰ পিছত তেওঁ নিজৰ থিয়ৰী এটা ওলালে আৰু এইটোৱে আছিল থিয়ৰী অফ জেনেৰেল ৰিলেটিভিটি। আৰু এই থিয়ৰীত তেওঁ বুজালে যে গ্ৰেভিটেশ্যনেল ৱেভছত যোনটো স্পীড হয় সেইটো এপ্ৰক্সিমেটলি ছেইম হয় লাইটৰ স্পীডৰ লগত, তাতকৈ বেছি হ'ব নোৱাৰে। ফৰ এক্সাম্পল, আমি যদি লাষ্ট এক্সাম্পলটো লওঁ, যদি সূৰ্যটো এক ছেকেণ্ডতে নোহোৱা হৈ যায় দেন পৃথিৱীক এপ্ৰক্সিমেটলি 8 মিনিট লাগিব নিজৰ কক্ষৰ পৰা বাহিৰত ওলাবলৈ। ইনষ্টেণ্টলি নহ'ব, কাৰণ সূৰ্যটো ওলাই গ'লেও সূৰ্যৰ যোনটো গ্ৰেভিটেশ্যনেল পুল আছে সেইটো ওলাবলৈ এটা সময় লাগিব। আমি জানো যে লাইট পৃথিৱীত আহি পাওঁতে 7 মিনিট 45 ছেকেণ্ড লাগে আৰু একজেক্টলি সেইটো স্পীডতে গ্ৰেভিটিৰ ৱেভছো আহিব। চ' সূৰ্যৰ গ্ৰেভিটিৰ ইনফ্লুৱেঞ্চৰ পৰা ওলাবলৈ আমাৰ এপ্ৰক্সিমেটলি ছেইম সময়ে লাগিব। চ' এইটো আইনষ্টাইনে প্ৰুভ কৰিছিল যে গ্ৰেভিটি আৰু লাইটৰ স্পীড একে নিচিনা হয়। আৰু ইয়াৰ উপৰিও তেওঁ স্পেচ আৰু টাইম এই দুটা শব্দক লগ লগাই বনাই দিলে স্পেচ টাইম। আৰু তেওঁ কৈছিল যে স্পেচৰ 3টা ডাইমেনশ্যন আৰু টাইমৰ এটা ডাইমেনশ্যন মিলি কিনে হয় 4 ডাইমেনশ্যনেল স্পেচ টাইম। এইটো আৱিষ্কাৰ সেইটো সময়ৰ চবতকৈ ডাঙৰ আৱিষ্কাৰৰ ভিতৰত পৰিছিল, কাৰণ তেতিয়া মানুহে ভাবিবও পৰা নাছিল যে স্পেচ আৰু টাইম ছেইম হ'ব পাৰে বুলি। আইনষ্টাইনৰ যোনটো মহাকৰ্ষণৰ মডেল আছিল সেইটোৱে কৈছিল যে গ্ৰেভিটি আচলতে কোনো ধৰণৰ ফ'ৰ্চ নহয়, ই মাথো এক ধৰণৰ জিঅ'মেট্ৰিকেল কাৰ্ভেচাৰহে। আপুনি যদি কেতিয়াবা জিঅ'মেট্ৰি বক্স ইউজ কৰিছে তেনেহ'লে প্ৰটেক্টৰটো দেখা পাইছে, ঠিক তেনেদৰে এটা শ্বেপ যোনটো স্পেচ টাইমত কিবা এটা বস্তুৰ ভৰৰ দ্বাৰা গঠন হয়। তাৰ আগতে মই আপোনালোকক স্পেচ টাইমৰ বিষয়েও জনাব বিচাৰিছোঁ যে আচলতে স্পেচ টাইম হয় কি। আইনষ্টাইনৰ মতে স্পেচ টাইম আচলতে এটা 3 ডাইমেনশ্যনেল কাপোৰৰ টুকুৰাৰ নিচিনা। এখন কাপোৰ যদি দুজন মানুহে দুইফালে ধৰে আৰু তাৰ মাজত এটা অবজেক্ট ৰাখে দেন সেই অবজেক্টটোৰ ভৰৰ কাৰণে সেই জেগাখিনি তলৰলৈকে সোমাই যোৱাৰ নিচিনা দেখা যাব। আৰু এইটোৰ কাৰণে গ্ৰেভিটি ফৰ্ম হয়, কাৰণ ই এটা কাৰ্ভ শ্বেপৰ ফৰ্ম কৰে। আৰু আমি যদি সেই কাপোৰখনত আৰু এটা অবজেক্ট ৰাখি দিওঁ যাৰ ভৰ আগৰ অবজেক্টটোতকৈ কম হয় দেন আমি দেখা পাম যে তেনেধৰণৰ অবজেক্টবোৰ ভৰ থকা অবজেক্টটোৰ ফালে আকৰ্ষিত হ'ব আৰম্ভ হৈছে।
আমি এইটো থিয়ৰিয়ে লৈ আমাৰ গ্ৰহ আৰু তৰাবোৰকো বুজিব পাৰোঁ সূৰ্য এটা অবজেক্ট যাৰ ভৰ বহুত বেছি সো সূৰ্যই নিজৰ ভৰৰ দ্বাৰা স্পেচ টাইমত এটা গাঁটা কৰি ৰাখিছে আৰু এটা কাৰ্ভ শেপৰ সৃষ্টি কৰিছে আৰু এইটো কাৰ্ভটোতে বাকিবোৰ বস্তু যেনে আমাৰ পৃথিৱী তৰা এটসেট্ৰা যাৰ ভৰ বহুত কম সূৰ্যতকে তাহাত হেতু কাৰ্ভতে ঘূৰি আছে সূৰ্যৰ প্ৰতি আকৰ্ষিত হয় আমাৰ সৌৰজগতখন এনেদৰেই কাম কৰে সো এনেকুৱা ধৰণৰ বহুত ক্যালকুলেশনস কৰাৰ পাছত ইয়াক থিয়ৰি হিচাপে মানুহে ল'বলৈ ধৰিলে ইয়াৰ আগতে ই জাস্ট এটা হাইপোথেসিসে আছিল এইটো থিয়ৰিৰ পৰা আমি এইটোৱে জানিব পাৰো যে ব্ল্যাক হোল কেনেকৈ ফৰ্ম হয় ব্ল্যাক হোল বেসিক্যালি এটা সৰু জায়গা য'ত বহুত ভৰ থকা বস্তুক একেলগে সোমাই দিয়া হৈছে যাৰ কাৰণে সেই সৰু জায়গাটোত গ্ৰেভিটি ইমান বাঢ়ি গ'ল যে হেইটোৱে স্পেচ টাইমত এটা ফুটাৰ সৃষ্টি কৰিলে ব্ল্যাক হোল জেনাৰেলি ফৰ্ম হয় যেতিয়া তৰাবোৰ মৰি যায় আৰু ষ্টাৰ যেতিয়া মৰি যায় হেইটো এটা নৰ্মেল ষ্টাৰ নহয় হেইটো হয় সুপাৰনোভা বা হাইপাৰনোভা যেতিয়া এটা ডাঙৰ তৰা মৰে তেতিয়া সুপাৰনোভা নামৰ এটা ফেনোমেনা হয় যৰ পৰা বহুত পৰিমাণত হিট এনাৰ্জি ওলায় আৰু সেই কাৰণে সেই জায়গাটো এটা ব্ল্যাক হোলৰলৈকে পৰিণত হৈ যায় সো আজিৰ ভিডিওটো ইমানতে সমাপ্ত কৰিছো আশা কৰিছো আপোনালোকে ভাল পাইছে ভিডিওটো চাই আৰু কিবা ইম্পৰ্টেন্ট বস্তু শিকিব পাৰিছে গ্ৰেভিটিৰ লগত জড়িত যদি ভিডিওটো ভাল লাগিছে লাইক কৰি দিব আৰু এনেকুৱা ইন্টাৰেষ্টিং সাইন্টিফিক ভিডিও চাবলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব মই আপোনাক লগ পাম আন এটি ভিডিওত এনেকুৱাই কিবা এটা ইন্টাৰেষ্টিং টপিক লৈ টিল দেন ষ্টে হেলদি এণ্ড টেক কেয়াৰ